গুৱাহাটীৰ স্পা এণ্ড পাৰ্লাৰত ভয়ংকৰ ঘটনা। 15-20 জনীয়া দলে পাৰ্লাৰত ঘটালে নিকৃষ্ট অপকৰ্ম। যুৱতী মহিলাৰ নগ্ন ছবি বন্দী কৰালে মোবাইল ফোনত। দলটোৰ ব্লেকমেইলিং পিছলে ভাইৰেল নিৰ্লজ্জ ভিডিঅ'। গুৱাহাটী মহানগৰীৰ ৰাজগড় লিংক ৰোডত থকা এখন বিচ ফ্ৰেণ্ডছ নামৰ বিলাসী স্পা এণ্ড পাৰ্লাৰ। অন্ধকাৰ কোঠাৰ ভিতৰত চলা জঘন্য ঘটনাৰ আঁৰৰ কাহিনী এটা সপ্তাহ পূৰ্বৰ। এদল নিকৃষ্ট যুৱকৰ প্ৰৱেশ ঘটিছিল স্পাখনত। বুধবাৰে সন্ধিয়া পাৰ্লাৰখনৰ ভিতৰত কি ঘটিছিল? ঠিক 15-20 জনমান ল'ৰা একো সুধ নাই পোচ নাই সোমাই আহিছে। তেনেকুৱা সময় তাৰে 10 মিনিটমান আগত ক্লায়েণ্ট এজন সোমাইছিলে ভিতৰত। ক্লায়েণ্টজন একেবাৰে অচিনাকি কাষ্টমাৰ, মই চিনি নাপাওঁ, আগত পোৱা নাই। আৰু ছোৱালী, যিজনী ছোৱালী গৈছিলে তাইও মানে 2-3 দিন আগতেহে মোৰ ইয়াত মানে জইন কৰা ছোৱালী আছিলে। এগৰাকী ৰুমি নায়ক নামৰ নিউজ পৰ্টেলৰ কৰ্মীৰ নেতৃত্বত যুৱকৰ দলটোৱে প্ৰৱেশ কৰিছিল স্পাখনত। প্ৰথমে পাৰ্লাৰৰ বন্ধ কোঠাত যুৱতীৰ নগ্ন ছবি মোবাইলত ৰেকৰ্ডিং। উন্মাদ হৈ পৰা নিকৃষ্ট মানসিকতাৰ দলটোৰ বিৰুদ্ধে আনকি যৌন নিৰ্যাতনৰ অভিযোগ উঠিল। কেমেৰাৰ সন্মুখত সেইদিনাৰ শিহৰণকাৰী ধাৰাবাহিক বৰ্ণনা কৰিলে এগৰাকী স্বত্বাধিকাৰীয়ে। মোকো, মই যেতিয়া কৈছো কেমেৰা ভিডিঅ' কিয় কৰি আছে আপোনালোকে, ভিডিঅ' নকৰিব বুলি কৈছো, মোকো এক ধাক্কা দিছে, মোক গাত লগাই ধাক্কা দিছে ল'ৰাকেইজনে। তেনেকুৱা ধৰণৰ তেওঁলোকে জোৰ পূৰ্বক মানে ডুবি ধমকি দি ইয়াত দেখা পাইছে, কোনো ল'ৰা মানুহ নাই, মানে বহুত অত্যাচাৰ কৰিছে তেওঁলোকে। পিছলে পাৰ্লাৰৰ গৰাকীক চক্ৰটোৱে আৰম্ভ কৰিলে ব্লেকমেইল। ঘটনাৰ মীমাংসাৰ বাবে 3,00,000 টকা দাবী কৰিলে দুৰ্বৃত্তৰ দলটোৱে। মানে তেওঁলোকে তেতিয়া মোক কৈছে, আমি যি ভিজুৱেল ল'ব লগা আছিলে হ'ল, আমি এতিয়া ওলাই যাওঁ, আপোনাৰ ফোন নম্বৰটো দিয়ক। মোৰ ফোন নম্বৰটো দি পঠিয়াই দিলোঁ। তাৰে পিছতে তেওঁলোকে ফোন কৰি মোক ক'লে যে আপোনালোকক এতিয়া ভাইৰেল কৰি আছোঁ, নহ'লে মেনেজ হ'ব লাগিব। মেনেজ হোৱাৰ লগে লগে মানে মোৰ সেইখিনি ভিডিঅ' কৰা নহ'ল। তাৰপিছৰ কথাখিনি মই ৰেকৰ্ডিং কৰি ৰাখি দিলোঁ। তেওঁলোকে কৈছে আপোনালোকে আমাক 3,00,000 টকা দিব লাগিব। 3,00,000 টকা যদি দিয়ে, আমাৰ যিমানখিনি ভিজুৱেল আছে, গোটেই কেমেৰাত থকা ভিজুৱেল হওক, মোবাইলত থকা ভিজুৱেল, গোটেইবিলাক ল'ৰাকে মাতিম, আপোনাৰ সন্মুখত ডিলাইট কৰিম। পাৰ্লাৰত দেহ ব্যৱসায় চলোৱাৰ অভিযোগত নগ্ন ভিডিঅ' ভাইৰেল হৈ পৰিছে এতিয়া ছ'চিয়েল মিডিয়াত। আনকি দাবী কৰা ধন নাপাই চক্ৰটোৱে ৰচনা কৰিছিল আন এক পৰিকল্পনা। সামাজিক মাধ্যমত ভাইৰেল কৰি দিলে মহিলা স্বত্বাধিকাৰীৰ মোবাইল নাম্বাৰ। ৰহস্যময় এই ঘটনাৰ পিছতে এতিয়া সহায় বিচাৰি আৰক্ষীয়ে কাষ চাপিছে ভুক্তভোগী মহিলা। পিছে আৰক্ষীৰ জালত পৰিবনে এই কাণ্ডৰ অভিযুক্ত? অনাধিকাৰ প্ৰৱেশ কৰি গুণ্ডাগিৰি, মোবাইলত নগ্ন ভিডিঅ' বনাই ভাইৰেল, যুৱতী মহিলাৰ গাত হাত দি ধন দাবীৰে জড়িত হৈ পৰা অভিযুক্তৰ বিৰুদ্ধে হ'ব কি শাস্তি? এয়া মাত্ৰ এটা উদাহৰণ। এইখন গুৱাহাটীত চাগৈ দৈনিক সংঘটিত হৈ আছে পাৰ্লাৰৰ এনে ঘটনা। লাজ মানৰ বাবে হয়তো কেমেৰাৰ সন্মুখত আহিব নোখোজে এনে ভুক্তভোগী বহু মহিলা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।